গুড মর্নিং, আজি 12 মার্চ 2023, আমি যেমন আছো শিলং, দৌকি মেঘালয় শিলং কামাখ্যা, ৰাতিপুৱা আমি দাউকি গৈ আছো, গাড়ীত উঠিলো কিন্তু গাড়ীত উঠা ভিডিঅ'টো কৰিব নহ'ল, ৰাস্তাত মাজে মাজে দেখাই যাম ক'ত ক'ত গৈ আছো। এই আমাৰ ভোক লাগি আছে, মেগী খাব লৈছো, কণী গুচাইছো, ৰাস্তা বিচাৰি বিচাৰি খাবলৈ জেগা পোৱা নাছিলো আৰু পাহাৰ মে। এশ কিলোমিটাৰ মান অহাৰ পিছত এতিয়া টি ব্ৰেক চাহ খাইছোঁ, মেগী, আণ্ডা, লাল চাহ। বৰ্তমান মেঘালয়ত আছোঁ, এয়া আমাৰ ককাইদেউ বৰা, বৰুৱাই আৰু বৌ, এইকেইটা বুকু ৰাখিছে গোলাঘ এটা দেখোঁ, সি কলডিল খাই বোলে বিশেষকৈ চাই চাই খাব। ইয়াৰ পিছত আকৌ আৰম্ভ কৰিম যাত্ৰা, অলপ সময় চাহ খাই লওঁ, লগ পাই আছোঁ ৰাস্তাত।
river. Mungtong ne kya sila namto? Aro ami asu Bangladesh of the Botswana. This is Bangladesh. Bangladesh. Wo wala na? Yahan se nahi ja sakte na, aage nahi ja sakte yahan se. Yahan se ghumna padega. Ye wala Bangladesh hai kya? Video delete hogol memory card or aru ji dui eta basi thakil phone memory setu logote ji parisu ta video banai disu aru bhobishyote jodi ketiba jua hoy tetia aru bhalko video banai dim ajiloi mane dhanyabad.